চাৰে 12টা বাজিল আৰু এতিয়ালৈকে এটা মানুহ মোক হেপী বাৰ্থডে উইছ কৰা নাই। কোনো নাছিল এনেকৈ কাৰো মনত নাই। কওঁ নেকি এবাৰ চবকে ফোন কৰি আজি মোৰ বাৰ্থডে হৈ আহিবি, লাজো লাগিবি ধেই, নিজৰ বাৰ্থডে নিজেই কম, মোৰ বাৰ্থডে আহিবি, বেলেগৰ বাৰ্থডে 12টা নাবজতে একেবাৰে দীঘল দীঘল মেছেজ আহি যায়। মই ইমান আগবাঢ়িলে চকুৰ পানীও নোলায়, কি কৰোঁ। এইবাৰৰ পৰা মই আকৌ হেপী বাৰ্থডে উইছ নকৰোঁ, চবকে মই হেপী বাৰ্থডে উইছ কৰোঁ আৰু লাষ্টত চবে মোক ঠগায়। পাৰ্টি সুধিব আহক, পাৰ্টিখিনি সুধিব আহিব, পাৰ্টি দিবি পাৰ্টি দিবি, ইফালে এটাও নোলায়, পাৰ্টি সুধিব পাৰ্টি, আমি এইবাৰ তহঁত আজি বাৰ্থডে দিনা একেবাৰে মোৰ জীৱনটো হৈ গ'ল। বাৰ্থডে আহিলে বুলি চবৰে মনবিলাক ভাল লাগে, কিন্তু মোৰ বাৰ্থডে দিনা চবতকৈ বেছি ডিপ্ৰেশ্যনত পৰোঁ, লাজো লাগে ৰে, এটা মানুহ উইচ নকৰে মোক।